অসমীয়াৰ বাপতি সাহোন বিহু বিহুভাগী শ্ৰীমন্ত শংকৰদেৱ সংঘই হাজো জিলা শাখাই আজি 1 মে তাৰিখে দিনজোৰা কাৰ্যসূচীৰে ইয়াতে উদযাপন কৰা হয়। ৰাতিপুৱা পটপ্ৰসংগ, পটপ্ৰসংগৰ পাছতেই গছপুলি ৰোপণ, পতাকা উত্তোলন, তাৰ পাছতেই বিভিন্ন ধৰণৰ কণ কণ ল'ৰা ছোৱালী আৰু আই মাতৃ সমস্তৰ সন্মুখত প্ৰতিযোগিতা হয়, যেনে কুইজ প্ৰতিযোগিতা, চিত্ৰাংকন প্ৰতিযোগিতা, টেকেদি ভঙা, ৰচিতনা, চকীত বহা, এইবিলাক হোৱাৰ লগতে আজি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ হাজো জিলা শাখাই মহান কাৰ্যসূচী নাম প্ৰসংগও কৰে আৰু নাম প্ৰসংগৰ অন্তত বাৰ ৰহঙীয়া সংস্কৃতি দুটা বজাৰ পৰা আৰম্ভ কৰা হয়। নিশাৰ ভাগলৈ এই অনুষ্ঠান চলি আছে আৰু সমস্ত বাপ বন্ধৱ আই মাতৃ সমস্তই ইয়াক উপভোগ কৰি পৰম তৃপ্তি পায় বুলি আমি ইয়াকে জানিব পাৰিছোঁ। লগতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ আজি হাজো জিলা শাখাৰ 14 সংখ্যক বহাগ বিহু উদযাপন, এই বহাগ বিহু 14 সংখ্যক বহাগ বিহু উদযাপন আই মাতৃ সমস্ত আৰু সেৱা বাহিনীৰ সহযোগত পালন কৰা হৈছিলে। আমি জিলা শাখাৰ জৰিয়তে হাজো জিলা শাখাই এই 14 বছৰৰ লগতে আগন্তুক বৰ্ষবিলাকতো যেন এই বহাগ বিহু উদযাপন কৰি যাম।